হাই হেল্ল' নমস্কাৰ, এতিয়া মই বৰ্তমান উপস্থিত আছোঁ অমৰ ভাই এয়া মোবাইল শ্ব'ৰুমত। অমৰ ভাই একদম প্ৰিয়ত এটা পূৰা বিখ্যাত নাম হৈ গৈছে। মানে অমৰ ভাই আৰু মোৰ মানে একদম বহুত পুৰণা ফেন ন। ক'ত লগ পাইছিলোঁ কৈ দিয়া আকৌ? আমি কলিয়াপানীত। কলিয়াপানীত কিহত লগ পাইছিলোঁ? কলিয়াপানীত মোৰ এখন দোকান আছিলে। দোকান আছিলে, এই তাত লগ পোৱা নহয়, তাৰ আগত মানে তাৰ আগত অমৰ ভাইক মই লগ পাইছিলোঁ। আমি এটা গানৰ এলবাম কৰিছিলোঁ শ্বুটিং। এই এলবামটো শ্বুটিং হৈছিলে কলিয়াপানী সত্ৰত ন, সত্ৰত। তাৰ এটা কেৰেক্টাৰ আছিলে অমৰ ভাই আৰু এটা কেৰেক্টাৰ আছিলে মোৰ। আমি দুয়োটাই যেতিয়া শ্বুটিঙত লগ পাইছিলোঁ, আমাৰ কৰিগ্ৰাফাৰ আছিলে মাইনাদা। আমি এই এলবামটোৰ থ্ৰুৱেদিয়ে অমৰ ভাইক মই চিনাকি হৈছিলোঁ। তাৰপিছত অমৰ ভাই কলিয়াপানীত তাতো দোকান আছিলে, তাৰপৰা অমৰ ভাই এতিয়া কিয় গ'লে অহা তোমাৰ কেইবছৰ হ'ল? পাঁচ বছৰ হ'ল। পিছত অমৰ ভাইৰ লগত মানে মোৰ ৰিলেশ্যনটো অলপ বহল হৈ গ'ল, মানে বহুত আৰু নকওঁ আৰু কেনেকৈ বহল হৈ গ'ল, মানে একদম আমাৰ লগৰ লেখীয়া হৈ গ'ল। এতিয়া মই পাৰ্টনাৰ মানে এটা মানে আনতকৈ আৰু বেলেগ এটা ৰেটত মোক বনাই দিয়ে মোবাইল চোবাইল আৰু, মানে এনেকৈ অমৰ ভাইৰ লগত আহিব। অমৰ ভাইৰ লগত মোৰ চিনাকি এনেকেই বাঢ়ি গ'ল। এতিয়া বাঢ়ি যোৱাৰ পিছত ইতিমধ্যে মাৰ কাৰণে এটা মোবাইল দৰকাৰ হৈ গ'ল। মই বৰ্তমান অমৰ ভাইৰ শ্ব'ৰুমত আহিলোঁ। শ্ব'ৰুমটো নেক্সট কোনোবাই যদি ভিউ আছে মোবাইল ল'ম বুলি ভাবে বা মোবাইল ৰিপেয়াৰিং কৰিম বুলি ভাবে, অমৰ ভাই শ্ব'ৰুমত আহিব। SBI ৰোড হাজৰিকা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ বুলি আছে, আহিব। সকলো ধৰণৰ ইয়াত মোবাইল ৰিপেয়াৰিং কৰা হয়, সকলো ধৰণৰ মোবাইলৰ চাৰ্ভিচ দিয়া হয়। একদম কমত খুব কম 700 টকাৰ পৰা মানে ডিছপ্লে চিছপ্লে লগোৱা হয়, একদম কমত খুব কম। খুব কম দামত এটা মোবাইল ৰিপেয়াৰিং কৰি দিয়ে। যিসকলে প্ৰায় অমৰ ভাইকেইটা চিনি পোৱা, 80% মানুহে চিনি পাইছে, চাৰ্ভিচ 80% মানুহক দি আছে পূৰা ধুমধাম। আহিব যিসকলে মোবাইল চোবাইল ৰিপেয়াৰিং কৰোঁ বুলি ভাবে, মানে চাৰ্জাৰ চাৰ্জাৰ হেডফোন চেডফোন যি টি লাগে আৰু, মানে এইবোৰ দেখিছে আৰু, হেডফোন চাৰ্জাৰ এইফালে ব্লুটুথ হেডফোন চব অমৰ ভাই শ্ব'ৰুমত উপস্থিত আছে। পূৰা মানে একদম ধুমধাম ইয়াত বিকো অমৰ ভাই, মানে পূজা এতিয়া বৰ্তমান বাম্পাৰ অফাৰ দি আছে। পূজা বতৰতে কোনোবাই যদি লওঁ বুলি ভাবিছে নতুন মোবাইল আহিব। এয়া অমৰ ভাই একাউণ্টেণ্ট হয় বাবলু, এয়া বাবলু পূৰা বিল বনাই আছে। বাবলু বিলটো কিমান বনাইছা? 12,800। 12,800 ডিছকাউণ্ট কৰি নেকি? ডিছকাউণ্ট কৰি তাৰপিছত তোমাৰ MRP লিখা আছে নি তোমাৰ 15,999 হয় নেকি? ইয়াৰ পৰা তোমাৰ 12,800 এনেই মই ফ্লিপকাৰ্টত ল'লে মানে আৰু অলপ ডিছকাউণ্ট পালোঁ হেঁতেন চাগে ন? ফ্লিপকাৰ্টত অহা নাই, হা ফ্লিপকাৰ্টত অহা নাই ন? ঠিক আছে, নতুন মোবাইল এয়া অমৰ ভাই আনবক্সিং কৰি দিয়া। এয়া হৈ গ'ল নিউ ফোন মেৰা মাতা জিকেলিয়ে, অমৰ ভাই আনবক্সিং কৰি আছে। ৱাহ ৱাহ মজা, একবাৰ ভালকৈ দেখাই দিয়া কেমেৰাত ফোনটো, বেক চাইড চাওঁ। ৱাহ মজা, লুকটো মজা আছে ন? ফ্ৰণ্ট চাইড দেখাই দিয়া। ভিভো, মোৰো ভিভো ফোনেই লৈছিলোঁ অলপ দিনৰ আগত, এতিয়া মাৰ কাৰণেও ভিভোয়ে লৈছোঁ, যিহেতু ভিভোৰ চাৰ্ভিচটো বৰ্তমান ঠিকেই পাই আছোঁ। এয়া আনবক্সিং কৰি দিছে অমৰ ভাই ভিভো ফোন, লগত কি কি আহিছে দেখাই দিয়া বক্সত। বক্সত কি কি আহিছে? এডাল চাৰ্জাৰ, চাৰ্জাৰ চাৰ্জাৰডাল তোমাৰ চি টাইপৰ ন? আৰু হেডফোন চেডফোন আহিছে নেকি? হেডফোন নাই হয় ন? ঠিক আছে, এয়া বাবলু অলৰেডি বিল বনাই হৈ গ'ল। অমৰ ভাই এতিয়া মই পে'মেণ্ট চেমেণ্ট নিদিলোঁ হ'ব আমাৰ, হয় নাই? ঠিক আছে, পূজা অফাৰ দিছে অমৰ ভাই মোক। এয়া অমৰ ভাই ইয়াত, তোমাৰ ইয়াত কি কি কৰা হয় কৈ দিয়া? আৰু আৰু মানে টিয়কত আৰু বেলেগতকৈ মানে তুমি অলপ কমত, কিমান কমত? বাকী অমৰ ভাই ইয়াত ডিছপ্লে গ্লাছ লগোৱা মেচিন ৰখা হৈছে, এইবিলাক আপোনালোকক মেচিন দেখাই দিছোঁ পূৰা। এয়া অমৰ ভাই পূৰা মেচিন ফিটিং আছে। অমৰ ভাই অলপ মই ভিতৰলৈ চাৰ্ভিচ চেণ্টাৰটো দেখাই দিম, ৰ'বা এক ছেকেণ্ড। এয়া অমৰ ভাই পূৰা কাষ্টমাৰ ভিৰ লাগি আছে, পূৰা কাষ্টমাৰ ভিৰ অমৰ ভাই, ৰাতিপুৱাৰ পৰা টাইম নাই। এয়া হৈ গ'ল অমৰ ভাই ভাগৰ পূৰা মেচিন, এয়া দেখিছে ডিছপ্লে চিছপ্লে পূৰা ফিটিং কৰিবৰ কাৰণে মেচিন পূৰা ৰেডি আছে। খুব কম দামত ডিছপ্লে, এখন ডিছপ্লে তুমি কিমানত লগাই দিয়া? 1500-2000 আচ্ছা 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 আচ্ছা। বাকী এইবিলাক হৈ গ'ল অমৰ ভাই মেচিন মোবাইল ৰিপেয়াৰিং, চব ব্ৰেণ্ডৰ ৰখাই দিয়া। এইবাৰ এয়া অমৰ ভাই ইয়াত পূৰা চাৰ্ভিচিঙত এয়া লাগি আছে পূৰা, এজন এজন একদম এইজন এজন একদম ভালকৈ দেখাইছে। আৰু তোমাৰ নামটো কৈ দিয়া। সুমন্ত। সুমন্ত কি লিখা? বৰচেতিয়া। বৰচেতিয়া,